প্রথমবার বিজেপিয়ে কি করিলে, আমি অসমীয়া ভাষী মানুহক টিকট দিছো, চাহ বাগানৰ আদিবাসীকো আমি টিকট দিছো, বড়ো জনগোষ্ঠীকো আমি টিকট দিছো, আমি হিন্দী ভাষীকো টিকট দিছো, আমি ডিমাচাকো টিকট দিছো, আৰু প্ৰথমবাৰৰ বাবে কাৰ্বি আলঙত বঙালী ভাষীৰ পৰাও টিকট দিয়া হৈছে। কাৰ্বি আলঙত বিশেষকৈ বোকাজানত আমাৰ ডক্টৰ নুমল মমিনে মোক সদায় কয় যে ইয়াত জাদৰাই গেন্টৰ মাটি হোৱাৰ কাৰণে আমাৰ মানুহে কোনো মাটি পোৱা নাই। এতিয়া জাদৰাইটো ভগৱানৰ ওচৰত গুচি গ'ল, গতিকে তেওঁৰ নামত আৰু মানুহে কষ্ট নাপাব। তেওঁক আমি তেওঁৰ নামটো ভাল কৰিবৰ কাৰণে আমি সকলোকে মাটিৰ অধিকাৰ আমি দিব লাগিব, যাতে তেখেতেও পুণ্য আত্মা পাব পাৰে আৰু আমাৰ ইয়াতো মানুহে মাটিৰ অধিকাৰ পাব পাৰে, হয়নে নহয়? আরে যাদৱৰাই নাই, তুলিৰাম সবক মাতি দিব লাগিব, এইটো হৈছে মেইন কথা, ঠিক আছে? সকলো মানুহ খুশিত থাকিব লাগিব, হয়নে নহয়? Let's go!